গুড মর্নিং, আজি এটা নতুন জায়গাত আইছো, উত্তরাখণ্ডত আইছো, উত্তরাখণ্ডৰ ভীমতাল আইছো, তো ব্লগ ভীমতাল দেখাইছো আপোনালোকক, লগতে আমিও চাও, তেন্তে ব্লগ ভিডিওটো আৰম্ভ কৰো, ভিডিওটো সকলোকে চাই থাকিব। ট্ৰেইন এইটো হ'ল ভীমতাল, আমি ননিতালত বটিং কৰিছো, সো ইয়াতে বটিং নকৰো, আগৰ ভিডিওটোৰ লিংক মই ননিতালৰ ভিডিওটোৰ লিংক এইটো ভিডিওৰ ডিসক্রিপশনত দিম। ভীমতাল তো বহুত ডাঙর হয়, এইটো চকচোন একবার জুম করে দেখাই দিছো, আমি বেলেগ গেটেরে সোমাইছো, আগত আরো বহুত গেট আছে। ট্রেন এয়া যে দেখিছে, এই যে পাৰবিলাক বন্ধা আছে যে, এই পাৰবিলাক বোলে ইংৰাজৰ সময়তে বান্ধিছিল, বহুত পুৰণা হয়, ক'ৰবাত ক'ৰবাত ফাটো মেলিছে, এইটো গেৰাণ্টি দিছিলে 100 বছৰৰ, এতিয়া 127 বছৰ চলি আছে, ৰিপেয়াৰিঙৰ কাম নাজানো কি কৰে। ট্ৰেইন এইটো যে দেখিছে চিধা, এইটো মেইন ৰাস্তা হয়, এইটো ৰাস্তাৰে আহিছোঁ, আৰু এইটোৰে ননিতাল যায়, আৰু এইটো ৰাস্তাৰে নকুচিয়াতাল যায়, দুটা ৰাস্তাৰ মাজতে ভীমতাল হয়, এইটোৰে নকুচিয়াতাল যায়। ট্ৰেইন বলক এতিয়া আমি নকুচিয়াতাল যাওঁ, ইয়াতে বটিং নকৰিলোঁ আৰু ইয়াতে বেছি টাইম নৰখিলোঁ, কিয়নো একে একে হয়, ভীমতালটো হ'ল মাজতে হয়, এটা ছাইডত ননিতাল যাব পাৰি আৰু এটা ছাইডৰ ৰাস্তাৰে নকুচিয়াতাল যাব পাৰি। তো গাড়ীৰ পৰা এবাৰ ভীমতাল দেখাই দিছোঁ, পূৰা গোটেই ভীমতালটো চাই লওক। তো বলক এতিয়া আমি নকুচিয়াতাল যাওঁ, তাত কি আছে ট্ৰেইন। আমি এতিয়া চুমত উঠি বহিছোঁ, এতিয়া গৈ আছোঁ আমি নকুচিয়াতাল, ভীমতালৰ পৰা নকুচিয়াতাললৈ চুমুত গৈ আছোঁ, এজনৰ 30 ৰুপিজ কৈ লৈছে, বলক তেন্তে আমি গৈ পিনে দেখাই আছোঁ। উত্তরাখণ্ড লেকৰ বাবে বিখ্যাত, ইয়াতে বহুত কেইটা তাল আছে, ভীম তাল, নকুচিয়া তাল, নানি তাল, মানে লেকে লেক বহুত লেক আছে। আমি মেইন মেইন তিনিটা চাম, নকুচিয়া তাল চোৱা নাই, এতিয়া তালৈ গৈ আছোঁ চামগৈ, ভীমতাল চোৱা হৈ গ'ল, নানিতাল চোৱা হৈ গ'ল, মেইন মেইন তিনিটা চালোঁ। এইখনৰ এখন গেট হয় ভীমতালৰ গেট, বলক নকুচিয়া তাল গৈ আছোঁ, তাত গৈ কিনে দেখাই আছোঁ, ভিডিঅ'টো চাই থাকিব একেলগে। তো এয়া চব ফ্ৰেণ্ড বেলুনৰ ভিতৰৰ পৰা, তো আমি নকুচিয়া তাল আহি পালোঁ, এয়া চব ফুল এনজয় কৰি আছোঁ ইয়াৰ বেলুনৰ ভিতৰত। ইয়াৰে পানীবিলাক বহুত ঠাণ্ডা হয়, ইয়াতে ভৰি নুমাব নিদিয়ে পানীত, কিয়নো এইবিলাক পানী চাপ্লাই যায় এটা সময়ত, পাহাৰত পানী নোহোৱালে। তো
খোৱা পানী হিচাপে এইবিলাক পানী ব্যৱহাৰ কৰে ইয়াৰে মানুহবিলাকে, কিয়নো ইয়াতে গোটেই পাহাৰ পাহাৰ এৰিয়া পানীৰ প্ৰব্লেম হয়, ইয়াৰ পৰাই ব্যৱহাৰ কৰে। বহুত ধুনীয়া হয়, চবচোন চাৰিওফালে ইমান ধুনীয়া ধুনীয়া গছ আছে, ইয়াৰ পানীবোৰো বহুত পৰিষ্কাৰ হয়। ভিডিওটো চাই যদি ভাল লাগিছে প্লিজ লাইক কমেন্ট ছাবস্ক্রাইব কৰিব পাহৰি নাযাব।